নমস্কাৰ আপোনালোক সকলোকে কৃষ্ণা উইথ কুকিং চেনেলত স্বাগতম জনাইছোঁ। বহুদিনৰ মূৰত এটা কেকৰ ভিডিঅ' লৈ আহিছোঁ। এইটো আপোনাৰ মিউজিক থিম কেক হয় আৰু এইটো ভেনিলা স্পঞ্জ হয়, যিটো মই আধা কেজিৰ বনাই লৈছোঁ আৰু এইটো মই 3 ভাগ কৰি লৈছোঁ। আৰু আপোনালোকে চাব পাৰে কিমান ছফ্ট হৈছে কেকটো, আৰু মই ওপৰৰ অংশখিনি কাটি লৈছোঁ। এতিয়া আহোঁ কেক আইচিঙৰ কাৰণে। তাৰ বাবে মই এখন বৰ্ডত ক্ৰীম অকণমান লৈ কেকৰ এটা অংশ মই দি লৈছোঁ। আৰু কেকটো ছফ্ট কৰিবৰ কাৰণে ইয়াত ব্যৱহাৰ কৰিছোঁ চেনিৰ পানী। চেনিৰ পানী মই আধা বাটি পানীত এচামুচ চেনি দি কিনে মই এইখিনি তৈয়াৰ কৰিছোঁ। আৰু এতিয়া ইয়াৰ চাইডে চাইডে ব্যৱহাৰ কৰিছোঁ পানীখিনি, আৰু তাৰ ওপৰত মই ক্ৰীমৰ এটা লেয়াৰ দি ফিল আপ কৰি দিছোঁ গোটেইখিনি। এইটো আচলতে মিউজিক থিম কেক বুলি মই এইকাৰণে ক'লোঁ, কাৰণ মই যাৰ কাৰণে বনাইছিলোঁ মোৰ ফ্ৰেণ্ড এজনী, তেওঁ গান গায় আৰু মোৰ অৰ্ডাৰটো এনেকৈ আহিছিল যে মিউজিকৰ ওপৰত হ'ব লাগে কেকটো। তো সেইকাৰণে মই সিমান এটা নাজানো, তথাপিও অকণমান ট্ৰাই কৰিছোঁ আৰু যিখিনি আপোনালোকক মই দেখাবলৈ গৈ আছোঁ। আৰু এইখিনি মই ক্ৰীমখিনি দি সমান কৰি লৈছোঁ পেলেট নাইফেৰে, আৰু মই ইয়াত নেক্সট লেয়াৰটো দি লৈছোঁ। তাতো দি কিনে অকণমানকৈ চেনিৰ পানী দিছোঁ। মই চেনিৰ পানী বেছিকৈ ব্যৱহাৰ কৰা নাই, কাৰণ বেছিকৈ ব্যৱহাৰ কৰিলে কেকটো খাবলৈও ভাল নলগা হৈ যায়। আৰু সেইখিনি দি মই এতিয়া এই ক্ৰীমখিনি দি লৈছোঁ। মোৰ আজিৰ এই কেকটোত আচলতে মই গোটেইখিনি দেখুওৱা নাই, মানে ফ্লাৱাৰ বনোৱাৰ পৰা গোটেইখিনি মই দেখুওৱা নাই, মাত্ৰ মই বেছিক যিখিনি আইচিং হয় মই সেইখিনিহে দেখাইছোঁ। মই লাহে লাহে মোৰ ভিডিঅ'বোৰ বনাই থাকিম আৰু দি থাকিম আপোনালোকৰ ওচৰত চাব। আৰু মই ইয়াত লাষ্ট লেয়াৰটো দি লৈছোঁ। লাষ্ট লেয়াৰটো মই এই কাগজ ব্যৱহাৰ কৰি মই কেকটো বনাইছিলোঁ, তো মই সেইখিনি উঠাই দিছোঁ। উঠাই দি মই তাৰ ওপৰত এতিয়া চেনিৰ পানী ব্যৱহাৰ নকৰোঁ, কাৰণ বেছিকৈ ব্যৱহাৰ কৰিলে ভাল নালাগে। তো এতিয়া তাৰ ওপৰত মই ক্ৰীমৰ যিখিনি লেয়াৰ সেইখিনি দি লৈছোঁ। আপোনালোকে মন কৰিব, মই ওপৰৰ লেয়াৰটোত বেছিকৈ ক্ৰীম ব্যৱহাৰ কৰা নাই, কাৰণ এইটো এটা ক্ৰাম কোটিংহে কৰিছোঁ প্ৰথমতে। ক্ৰাম কোটিং কৰি কিনে মই এতিয়া এইখিনি 15 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিম, আৰু তাৰ পিছত মই ফাইনেল লেয়াৰটো কৰিম। আৰু এতিয়া মই ছাইডৰ গোটেইখিনি ক্ৰীম সমান কৰি লৈছোঁ। আৰু ওপৰত লাগি থকা ক্ৰীমখিনিও মই সমান কৰি দিলোঁ। আৰু এতিয়া এই কেকটো 15 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিম। মানে আপোনালোকে ডিপ ফ্ৰিজাৰত নথ'ব, একদম য'ত আমি পাচলিবোৰ থওঁ তাত থৈ দিব। এয়া 15 মিনিট পিছত মই কেকটো ওলাই আনিলোঁ, আৰু এতিয়া ইয়াত এটা ফাইনেল লেয়াৰটো দিম ক্ৰীমৰ। দেখিছে মই ওপৰত ক্ৰীম দি লৈছোঁ, আৰু এতিয়া মই সমান কৰি ল'ম ক্ৰীমখিনি। আৰু ছাইডত মই পিংক কালাৰৰ ক্ৰীম ব্যৱহাৰ কৰিছোঁ, কাৰণ মোৰ যিটো কেক হ'ব এই কেকটোৰ পিংক কালাৰৰ হ'ব। তো তাৰ কাৰণে মই ক্ৰাম কোটিঙৰ ওপৰত ছাইডত পিংক কালাৰৰ ক্ৰীম ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া এই ক্ৰীমখিনি মই সমান কৰি লৈছোঁ। আৰু যিসকল নতুন ভিউৱাৰ্ছ, তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, যাতে আগলৈও কেকৰ নতুন নতুন ডিজাইনৰ ভিডিঅ'বোৰ যাতে তেওঁলোকে পাই থাকে। আৰু মই প্ৰত্যেকটো কেকৰ ভিডিঅ'ই দিবলৈ ট্ৰাই কৰিম এতিয়াৰ পৰাই। আৰু ছাইডত এক্সট্ৰা চিটেৰে মই গোটেইখিনি সমান কৰি লৈছোঁ, আৰু ওপৰৰখিনিও সমান কৰি লৈছোঁ। তলত মই বৰ্ডাৰ দিছোঁ, আপোনালোকে নিজৰ ইচ্ছামতে বৰ্ডাৰ দিব পাৰে। কেকৰ ডিজাইনৰ কাৰণে মই ইয়াত ব্যৱহাৰ কৰিছোঁ ডাৰ্ক কম্পাউণ্ড। ডাৰ্ক কম্পাউণ্ডখিনি মই প্ৰথমতে গলাই লৈছোঁ। হুইপ ক্ৰীমখিনি মই গৰম কৰি কিনে ডাৰ্ক কম্পাউণ্ডৰ ওপৰত দি দিছোঁ। তেনেকৈ এইখিনি মই ব্যৱহাৰ কৰিছোঁ, আৰু এয়া ডিজাইন আপোনালোকে দেখা পাইছে। আৰু যাৰ বাৰ্থডে আছিল, মই তেওঁৰ নামটো ইয়াত লিখি দিলোঁ।
কেকৰ ডিজাইনৰ বাবে মই এখন OHP চিটত ডাৰ্ক কম্পাউণ্ডেৰে কিছুমান ডিজাইন আঁকি ফ্ৰিজত 10 মিনিটৰ কাৰণে থৈ দিছিলোঁ আৰু এতিয়া 10 মিনিট পিছত মই এই ডিজাইনবোৰ লাহেকৈ OHP চিটৰ পৰা উঠাই আনি কেকৰ ওপৰত দিছোঁ। আপোনালোকে এইখিনি কাম সাৱধানে কৰিব কাৰণ এইখিনি ভাঙিও যাব পাৰে। আৰু এয়া চাওক মোৰ কেকৰ ফাইনেল লুক কি ধুনীয়া হৈছে দেখিবলৈ। সাইডত মই চকলেটেৰে ডিজাইন কৰি দিছোঁ আৰু ওপৰত দুটা মই ৰ'জ দিছোঁ, পিংক আৰু হোৱাইট। মই ৰ'জ কেনেকৈ বনাই সেইটো আপোনালোকক পিছত দেখাম। আজিলৈ ইমানেই আছিল আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে নিশ্চয় জনাব। লগতে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।